মোৰ সংগীত যাত্ৰা অনুষ্ঠানটিৰ এইবাৰৰ অতিথি সত্ৰীয়া সংগীতৰ শিল্পী গুণীন্দ্ৰনাথ ওজা। তেখেতৰ সৈতে কথা পাতিছে অশোক ভট্টাচাৰ্যই। এয়া শুনক গুণীন্দ্ৰনাথ ওজাৰ সংগীত যাত্ৰাৰ তৃতীয় খণ্ড। নমস্কাৰ ওজা ডাঙৰীয়া। নমস্কাৰ। আপুনি ইতিমধ্যে আমাৰ কথা বতৰাৰ মাজেৰে আকাশবাণীত প্ৰৱেশ কৰিছিলে। প্ৰথম দুটি গীতৰ বাণীবন্ধনৰ কথা আপুনি কৈছিলে, তাৰ আগতে আপুনি নামৰো বাণীবন্ধন কৰিছে। সমসাময়িকভাৱে আপোনাৰ সংগীত জীৱন আকাশবাণীৰ মজিয়াত একধৰণে গৈছে, মঞ্চসমূহত একধৰণে গৈছে, বাহিৰত আপোনাক নিমন্ত্ৰণ কৰি নিয়ে, আৰু তাৰ লগে লগে আপুনি সত্ৰৰ লগত জড়িত হৈ আছে। গতিকে এই তিনিটাত আপুনি কি কি ধৰণে জড়িত হৈছে সেই বিষয়ে আজি অলপ প্ৰশ্ন কৰিম। প্ৰথম কথা, সত্ৰত আপুনি কৈছে 17 দিন তিথিৰ সময়ত সেইখিনিতো কৰিয়ে আছে সদায়, নহয় জানো? ৰাতি গীতৰ পালা মানে যিটো চলে, আৰু আমাৰ এনেই আমাৰ সত্ৰত বহাগ বিহুৰ পৰা একেবাৰে দেউল উৎসৱৰ চলে, সেইটো আমাৰ নৃত্য প্ৰসংগ চলে, এইটো নৈমিতিক প্ৰসংগ বুলি কয়, স্পেচিয়েলিষ্ট তাৰমানে, কিন্তু কৰিব লাগিব মানে এই তিথিৰ সময়ত। তাৰ বাবে নৃত্য প্ৰসংগ চলি থাকে, এই নৃত্য প্ৰসংগ সদায় চলি থাকে, হয়, আৰু শ্ৰদ্ধ প্ৰসংগ সদায় চলি থাকে। সেই প্ৰসংগত আপুনি কেতিয়াবা ভাগ লয় নাই? কেতিয়াবা যাওঁ আৰু, সদায় যাব সময় নাপাওঁ, কেতিয়াবা যাওঁ, বহিলোঁ অলপ, কিবা গালোঁ, হয়, নাকবা ৰাতি কেতিয়াবা গ'লোঁ এনেহেন, গৈ পেলাই আপুনি তাত কেতিয়াবা কিবা গাওঁ আৰু লগত এনে তাত হেৰি, তাত আমি নিৰ্দিষ্ট থাকে, মানুহ থাকে, ভকত থাকে, তেওঁহে গাব লগাই দিব, আমি গাওঁতে আপুনি গাব পাৰিলোঁ, আপুনি মানে কেতিয়াবা তাত অংশগ্ৰহণ কৰে, কৰোঁ, হয়। এনেই সত্ৰৰ ভিতৰত আপোনাৰ এতিয়াও প্ৰশিক্ষণৰ ব্যৱস্থাটো কেনেকুৱা আছে? তাতে এটা স্কুল আছে, সত্ৰৰ ভিতৰত আছে স্কুল আছে, তাতো সেই স্কুলতো ট্ৰেইনিং দিয়ে, আমি নৃত্য দিয়ে, আমাৰ বহুত কিবা কাৰণে চলি থাকে, খোলত ট্ৰেইনিং দিয়ে, বৰগীতৰ ট্ৰেইনিং দিয়ে, সেই বেলেগ সুকীয়া সুকীয়া, মই তাতে স্কুলৰ হেৰি আছিলোঁ, প্ৰিন্সিপাল আছিলোঁ, এতিয়া মই তাত নাই, কিন্তু বেলেগ বেলেগ শিক্ষক আছে তাতে, ট্ৰেইনিং দিয়ে তাতে, হয়, তাৰে পৰা ইয়াতে সহযোগ কৰে আহি, হয়, আৰু এনে বহুত শিল্পী আপোনালোকে তাৰ পৰা তেনেকৈ সৃষ্টি কৰিছে। আমাৰ মানে কি সত্ৰৰ এটা নিয়ম আছে কি, আমাৰ সেই মই কৈছোঁ আপোনাক তাহাৰ যে আগৰ এপিছ'ডত যে মথুৰাজ বুঢ়াতে ধুনীয়াকৈ সজাই গৈছে, আমাৰ সাংঘাৰিক মানুহবিলাকে যিবিলাক আমাৰ সাংঘাৰিক ভকত, তেওঁলোকে এই নৈমিত্তিক প্ৰসংগ বা নৃত্য প্ৰসংগবিলাক কৰে, আৰু নৃত্য প্ৰসংগ আমাৰ কিছুমান ভকতবিলাকো কৰে, কেৱলীয়া ভকতবিলাকো কৰে, আৰু প্ৰসাদ চকাত এইবিলাকত আমাৰ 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 আমি নোৱাৰোঁ এইবিলাক কৰে, কিন্তু গীত পদ গোৱাবিলাকত আমি তাতে অংশগ্ৰহণ পাৰে, এইবিলাক ধৰি থৈ গৈছে তেওঁ, গতিকে সংসাৰ কৰি এইবিলাক গাব পাৰি। তাৰমানে আপোনাক তাৰমানে সত্ৰখনে আপোনাৰ এই যিটো সংগীতৰ জীৱনটো, সংগীতৰ জীৱনটোত এটা খুব ভীতিস্বৰূপ হৈ আছে, কাৰণ সত্ৰৰ পৰিৱেশটোৱে আপোনাক এই সংগীতৰ অনুপ্ৰেৰণা যোগাইছে, নহয় জানো? সত্ৰ নাথাকিলে আমি একো নাজানো, উৎকৰ নহ'লে জানো, কোনে চিনিলে নহয় সেই স্কুলখনো নহ'লহেঁতেন যিখনত আপুনি গৈ শিকিছিলে, চৰ্চাও একো নহ'লহেঁতেন, হয় হয়। বৰগীতৰ সাধনাটো আপুনি কেনেকৈ চলাই যায় ঘৰত? বাহিৰতো কৰিছে, এতিয়াও কেনেকৈ তাৰ সাধনা কৰে? ঘৰত মই ৰাতিপুৱা গাওঁ আৰু, মানে কেতিয়াবা সময় অলপ কম হয়, ৰাতিপুৱা যাব লাগে, 8 বজালৈ যাব লাগে, গতিকে কেতিয়াবা ধৰক ৰাতি দিনত নাগলে ৰাতি গাওঁ, ৰাতিপুৱা না গোৱা নোৱাৰোঁ যদি, গতিকে সদায় আমাৰ গোৱা পৰে, তাৰমানে কিবা অলপ পুঠিয়ে গালোঁ, অলপ এনেকুৱা ধৰণৰ, বা এটা নামে গালোঁ, বা যুগলৈ অলপ একাষে গালোঁ, আৰু এনে সদায় আমি আমি ঘৰত প্ৰসংগ কৰোঁৱে, আমাৰ নিয়ম সেৱাত কৰ্মখন কৰিব লাগে, ৰাতিপুৱা আমি কৰোঁৱে এইবিলাক প্ৰসংগ কৰিব লাগে নিয়ম, গতিকে সেইখিনি কৰোঁতে হৈ যায়, আৰু অলপ কিবা গালোঁ অলপ ভালকৈ, বা অলপ ৰাতি আৰু আমাৰ অনুষ্ঠানত আমি সদায় ৰাতি যাওঁ, তাতে অলপ গা বা কৰোঁ, অলপ ফুটি চামচা হয় আৰু, পেলাই গাওঁ, এই এমাতে গেলা, এই তুমি ইয়াতে গাওঁ আজি, সেনেকৈ হয়, আমাৰ সদায় হৈ থাকে, এইটো কম বেছি পৰিমাণে, মানে এইটো দৈনিক চৰ্চা, আৰু প্ৰগ্ৰাম চগ্ৰাম হ'লেতো হয়, এটা সম্পূৰ্ণ বৰগীত দৈনিক গাইনে আপুনি? আমাৰ সম্পূৰ্ণ গাবই লাগে, তাৰমানে আমাৰ ভেৰাইটি সুৰ আছে ন, আমি অকল যে এটা সুৰত আমাৰ আমাৰ বৰপেটা সত্ৰৰ গীতবিলাকত কি, ৰাতিপুৱা আমাৰ মানে একো তালমিহীনভাৱে গায়, প্ৰাতঃ সময় গাব লাগে, যিটো পুৱাৰ গীত আমাৰ উঠাই উঠে বাবু বা তেজৰ কমলাপতি, এনেকৈ প্ৰাতঃ সময় আমাৰ সত্ৰত গায় সেইটো, তাত তালবিহীনভাৱে, আৰু তাৰপিছত প্ৰসংগীয়া সুৰত এটা বেলেগ ধৰণে গায়, তাল খোল লৈ বিভিন্ন সুৰত, মূল সুৰত থাকে বিভিন্ন সুৰত গায়, আৰু কিছুমান মূল সুৰত গায়, এটা মূল সুৰত গায় এটা আছে, সম্পূৰ্ণ মূল সুৰত যেনে পায়ে পৰি সুৰটো মূল সুৰত সম্পূৰ্ণ গাব এটা, ঠিক তেনেদৰে আমাৰ ঘাটি গোৱা সুৰ বুলি কয়, যে একে ৰাগ ৰাগটো আছে যিটো সেই ৰাগত নহয় বেলেগ ৰাগত এটা দি গায়, যেনে আমাৰ এই ৰেডিঅ'ত গাই দিয়কচোন আমাৰ পপুলাৰ গীত মাই হেৰো, এইটো সুৰটোৰ আচল সুৰ হ'ল বেলুৱা ৰাগৰ, আৰে মাই হেৰো গোকুল চান্দৱাৱে, এইটো সুৰে অৰিজিন, কিন্তু আমাৰ এই সুৰটো আমাৰ সত্ৰৰ মঠৰ চোতালত গায়, এইটো আমাৰ সোহাই ৰাগত গায়, সেইটো আমাৰ ঘাটি গহুৰ বুলি কয়, সেনেকুৱা আমাৰ
বৰপেটা হাতত সেই তাহানিতে আটা বৰকবিলাক আছিল কি জানো, আমিতো গাব পৰা নাই, সেইমতে আছিল, সেইমতে এতিয়াও চলি আছে, সেইটো এটা খাটি গোৱা হুৰ বুলি কয়। আৰু এটা ভাঙনি সুৰ, যে এইটো মূল সুৰত গায় আৰু মাজত ভাঙনি দিয়ে, এনেকুৱা ধৰণে গায়। আইসকলৰ গাঁৱৰ ষ্টাইলটো অলপ বেলেগ ধৰণৰ, থিয় নামত গোৱা বৰগীত নাম আকাৰে গায়, জোনা আকাৰে গায়, তাৰ অলপ ষ্টাইলটো বেলেগ, বেলেগ বেলেগ ৰাগ দি গায়। ওজাপালিত গোৱা তাৰ যিটো ৰাগ আছে সেই ৰাগত নাই, বেলেগ ৰাগত গি নাচি বাগি গায়। গতিকে এনেকুৱা ধৰণৰ আমাৰ যেনে উদ্ধৱ চল হু আমাৰ আছে, আৰে উদ্ধৱ চ, এইটো সুৰ অৰ্জুন সুৰ নহয়, এইটো হ'ল কি বোলে এমতকানৰ ৰাগতহে গায়, এইটো সুৰ হয়, এইটো সুৰ নাম হয়। এনে অৰ্জুন সুৰটো শ্ৰী ৰাগত গায়, উদ্ধৱ চল হু গোকুলে লাই, কি সুন্দৰ। কৃষ্ণই কৈছে উদ্ধৱ তুমি যোৱাচোন মোৰ গোকুল, মই এৰি আহিছোঁ, মোৰ গোপীবিলাকে কেনেকৈ আছে এবাৰ খবৰ লৈ আহা। সেইটো উদ্ধৱৰ কৃষ্ণৰ কথা পাতি উদ্ধৱ গুচি গ'ল, সেই কথাখিনি বৰ হেৰিয়া, তেওঁলোকে কান্দি কান্দি আছে, মানে কাহিনী আছে, মোক দেখা নাপালোকে কান্দি আছে, হামুবিনে তেলেকে যোগাই যায় এনেকৈ গোপীবিলাকৰ হেৰি হৈছে তুমি যোৱাচোন, এইটো গীতটো এনেই কৰুণ সুৰ। কিন্তু আমাৰ যিটো আমি গাইছোঁ নৃত্যত ব্যৱহাৰ কৰাৰ কাৰণে গাইছিলোঁ, তাৰ সুৰটো বেলেগ। এনেহেন আমাৰ সত্ৰত কিন্তু আছেই, এইটো আমি গীত ঘাটি বুলি কওঁ, ঘাটি গোৱা সুৰ বুলি কয়। তেজৰে কমলাপতি যদি আপুনি গাব লগা হয় এতিয়া, তেজৰ কমলাপতি আমি মূল সুৰ, সেইটো আপুনি কেনেকৈ গাব কওকচোন। তেজৰে কমলাপতি পৰভা শুদ্ধ সুৰ, তাৰমানে শুদ্ধ সুৰ, যিটো তাল ভিন গৈ তালতো গাব পাৰে। তেজৰে কমলাপতি পৰ ভাতি নিন্দ, তালত গায়, এটা প্ৰসংগীয়া গীত বুলি কয়, সেনেকৈ তালত গায়, আৰু সেনেকৈ তাল ভিনভাৱেও গায়। আপুনি যেতিয়া মঞ্চলৈ আমন্ত্ৰণ পায়, তাত আপুনি সাধাৰণতে কি গীতৰ কাৰণে আপোনাৰ অনুৰোধ বেছি আহে যে এই ধৰণৰ গীত পৰিৱেশন কৰিব লাগে? মই কৈছোঁ যে মই আগতে মই দৰখনে দেহতাল খুব ভাল পাইছিলোঁ, এতিয়া মানে সেইটো মানুহে বহুতে বুজি নাপায়, তালৰ বহুত হেৰি আছে, তাল জ্যোতিতালখনৰ মানে বহুত দীঘল তামতালখনৰ, গতিকে সেইটো মই বাদ দি মই এতিয়া নাৰায়ণ কাহিবত ইমান ভাল পালোঁ আপোনালোকৰ প্ৰগ্ৰামতো, মই আগতে এটাও ৰাতিপুৱাৰ স্পেচিয়েল প্ৰগ্ৰাম দিয়ে নহয়, তাতে মই গাইছোঁ, সেইটো মোৰ সিমান মই জানিছোঁ মই ভাল হোৱা নাই সিমান যিটো গাইছিলোঁ, সেই মই সেইটো ভাল বুলি ভাবিছিলোঁ আৰু। তেতিয়া মই ইয়াত আপোনালোকৰ প্ৰগ্ৰেমত কৰিছোঁ, মই বহুতো নাৰায়ণ কাহভক্তি মই গাইছোঁ, আৰু আপোনালোকৰ এই যিবিলাক আমাৰ বাহিৰৰ মঞ্চৰ অনুষ্ঠান আমি কৰোঁ আপোনালোকে গাইছোঁ, মই সেইটো মানে বৰ ভাল, মই বিৰাট ভাল পাওঁ আৰু গাই, তৎক্ষণাত সেইটোৱে আহি যায় গীতটো। তাতে কিন্তু আমাৰ একে সুৰত, আমাৰ মূল সুৰত গাই আৰু বিভিন্ন সুৰত আমাৰ ভাঙনি কৰি গাই, তাৰমানে ভেৰিয়েশ্যন আছে, ভাল লাগে আৰু কথাবিলাকলৈ ভাল লাগে আৰু। সেই কথাবিলাক আমাৰ আগতে এনেকৈ সৃষ্টি আমি কৰা নাই, সৃষ্টি আগতে সৃষ্টি কৰিছিল, তাৰ মানে কিছুমান কথা আছে আমাৰ সুৰবিলাকত, যে এই সুৰখিনি গাই আছে তাতে এখন কৰুণ সুৰৰ এটা পৰে, সেই সুৰটো গালে ভাল লাগে। তেনেকুৱাকৈ সেই আটাবোৰবিলাকে ভাবিছোঁ, তেওঁলোকে জানে এইবিলাক ধুনীয়াকৈ সজাই থৈছিল, সেইমতে আমাৰ বৰপেটাহঁতে তেনেকুৱা ধৰণে গায়, মানে অতি সুন্দৰ, ভাল লাগে আৰু। আপুনি তেনেকৈ একেটা গীতকে তাৰমানে বিভিন্ন ধৰণে বিভিন্ন প্ৰকাৰে আপুনি গাইছেও, ট্ৰেইনিঙো দিছোঁ এনেকুৱা ধৰণে, আমাৰ গুৰু শিষ্য পৰম্পৰাত সংগীত নাট্য একাডেমীৰ আমাৰ গুৱাহাটী শাখা সত্ৰীয়া ট্ৰেইনিং দিছোঁ, মই অসম চৰকাৰৰ পৰা ট্ৰেইনিং দিছোঁ, বহুত আগতে চাকৰি নকৰোঁতে ট্ৰেইনিং দিছোঁ, বিজনীত দিছোঁ, গৌৰীপুৰত দিছোঁ, আগতে অতিথি শিল্পী হিচাপে আপুনি দিছিলে, তাৰপিছত আপুনি, আমি আপোনাৰ বৃত্তিগত জীৱনটোলৈ পিছত আহিম, তাৰ আগতে আপোনাক সুধিব খুজিছোঁ যে আপুনি এই যে মঞ্চত এগৰাকী শিল্পী হিচাপে মই যেতিয়া আপোনাক নিমন্ত্ৰণ কৰোঁ, আপোনাক কোনবিধ বৰগীত বা নাম নে হোলী গীত নে নাও খেলৰ গীত নে কোনটোৰ কাৰণে আপুনি বেছি আমন্ত্ৰণ পায়? মই নাচিছোঁ, মই মানে ট্ৰেইনিঙো দিছোঁ বহুত ল'ৰাক, মই একেলগে 50 ল'ৰাক মই এই কাজিৰঙা ফেষ্টিভেলত মই নচুৱাইছোঁ 50 একেলগে, হোলীও কৰিছোঁ সেই 50 দ্বাৰা, একেবাৰে নাও খেলৰ 6 নাও একেলগে দিছিলোঁ, প্ৰথম ডাঙৰকৈ পাতিছিলোঁ তাতে, মই বৰপেটাত 1 ট্ৰেইনিং দিছোঁ
পঞ্চাশজনক একেলগে সেইপৰা আৰু আপুনি আপুনি বহু ঠাইতে এতিয়া বৰ্তমান আপুনি প্ৰশিক্ষণ দি আছে সেই কথা আমি জানো আমি সেইবিলাক কথালৈ লাহে লাহে আহিম কিন্তু তাৰ আগতে আপোনাৰ পৰা জানিব খোজা কথাটো আছিল যে এই যে সত্ৰীয়া পৰিৱেশটোৰ বাহিৰত আপুনি কি কৰে সত্ৰীয়া পৰিৱেশৰ ভিতৰত কি কৰে আপুনি বহুখিনিয়ে ক'লে সত্ৰীয়া পৰিৱেশৰ বাহিৰত আপুনি কি কৰে আপুনি স্কুলৰ লগতো জড়িত অকণমান বৃত্তিগত জীৱনটোৰ কথা কওকচোন মই বিএছচি পাছ কৰিলোঁ মই 87ত হয় গতিকে তাৰ লগত লাগে চাকৰি পালোঁ বহুত চাকৰি ইণ্টাৰভিউ দিছোঁ মানে ইণ্টাৰেষ্টটো খুব কম তাৰমানে আচলতে মোৰ ঘটনাটো সেইটোৱে মই এই গান বাজনাত ইণ্টাৰেষ্ট আছিল মই এই গান বাজনৰ কিবা চাকৰি ইণ্টাৰভিউ দিছিলোঁ নাপালোঁ শিক্ষকতাত তাতে এপ্লাই কৰিলোঁ পাই গ'লোঁ ভাগ্যত পালোঁ 92ত পাইছোঁ পাই আৰু মোৰ মনটো ভাল লাগে অৱস্থা আমাৰ খুব মানে বেয়া ময়ে প্ৰথম চাকৰি পাইছোঁ মোৰ দাদাও মোতকৰ ওপৰত তেওঁ পৰা নাছিল প্ৰথম মই পাইছোঁ মই পাইছোঁ মই মাৰ্চত জানো 92ত মাৰ্চত পাইছোঁ 31 মাৰ্চত জইন কৰিছোঁ দাদাই জুনত পাইছে সেই আৰম্ভণি অলপমান কোনখন স্কুলত মই ডক্টৰ কে কে দাস মেমৰিয়েল গাৰ্লছ স্কুলত ছায়েঞ্চ টিচাৰ হিচাপে সোমাইছিলোঁ বৰপেটাৰ ৰোজত তাৰমানে তাতে এতিয়া আছোঁ তাতে ছায়েঞ্চ টিচাৰ এতিয়া মই আই চি হেডমাষ্টাৰ হৈ আছোঁ আপুনিতো আপুনি হেডমাষ্টাৰ বৰ্তমান প্ৰধান শিক্ষক হৈ আছে কিন্তু তাৰ মতে স্কুলৰ ভিতৰত আপুনি সাংগীতিক পৰিৱেশটো কি কৰিছে তাতেও মই ল'ৰা ছোৱালী আমাৰ ছোৱালী স্কুল তাতে শিকাইছিলোঁ তাতে শিকাইছিলোঁ ছোৱালীক কিছুমান আপোনাৰ স্কুলখন মিউজিক টিচাৰ আছে নাই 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 ফাংচনবিলাকত প্ৰায় মই আৰু এজন মোৰ লগত আছিল তেওঁ ডিচেম্বৰ ৰিটায়াৰ হ'ল তেওঁ খুব লাগি ভাগি আমি দুয়োজন তেওঁ আধুনিকত বেছিকৈ লয় বৰগীত বৰগীত এইবিলাকত মই লৈ তেওঁলোকক শিকাই বুজাই মিউজিক এটা বিষয় হিচাপে কিন্তু তথাপি মিউজিকৰ টিচাৰ কিন্তু নাই যিখিনি কাম আপুনিয়ে কৰি আছে নহয় জানো তেখেতসকলক আপুনি সাধাৰণতে কি শিকায় মিউজিক ক্লাছিকেলৰ মই ক্লাছিকেলৰ পাছ কৰিছোঁ 94ত নাই পাছ কৰিছোঁ মই ভাত খান্দিৰ পৰা নাই তেনেকৈ লৈছিলোঁ আমাৰ মই আগতে কৈছোঁ যে আমাৰ মোৰ খোলো নাই মোৰ হাৰমনিয়ামো নাই একো নাই ক'ৰবাত যাই অলপ সেই সময়ত মোৰ গুৰু আছিল প্ৰয়াত খগনস্থাত অসমৰ প্ৰথম বিশাৰদ তেওঁ শিকাইছিল তেওঁৰ এখন স্কুল আছিল বৰপেটাত আমাৰ এতিয়াও আছে স্কুলখন স্কুলখন এতিয়া চেঞ্জ হৈছে অলপ ডি চি অফিচৰ গুৰিতে তাতে শিকিছিলোঁ তেনেকৈ শিকিছিলোঁ অলপ অলপ টিউশ্যন কৰি অলপ পইচা পাতি দিব পাৰিছিলোঁ তাৰ মাজে সেই ক্লাছিকেলটো শিকাই অলপ ভাল হৈছে বুজি পাইছোঁ কথাটো যে বৰগীতবিলাকৰ আমি গাইছোঁ যদিও কিছুমান সুৰ তাৰ চম ফাক এইবিলাক বুজি পোৱা নাছিলোঁ সেইটো যাই তাতে অলপ লাভ হৈছে মোৰ গতিকে আপোনাৰ সেই কিন্তু তাৰ আগৰ পৰা অকণমান ৰাগৰ জ্ঞানটো আপোনাৰ সত্ৰত হৈছে পৰিৱেশত সেইটোতো হৈছে তথাপি কিছুমান থাকে ৰাগৰ ৰাগবিলাক ভালকৈ গাইছোঁ সেইটোত ক্লাছিকেলৰ অলপ যাৰ কাৰণে অলপ ভাল হৈছে যে বুজি পোৱাটো অলপ সহজ হৈছে আগতে চাওক এতিয়া মই এটা অন্য কথালৈ আহোঁ আকাশবাণীত যিটো আপুনি বাণীবন্ধনৰ কাৰণে আহে ইমানবোৰ গীত বাণীবন্ধন কৰিছে আকাশবাণীৰ পৰিৱেশটোত ইয়াততো ধৰা বন্ধা কিছুমান নিয়মৰ ভিতৰত কৰে ইমান অমুকটো বজাব লাগিব এইটো অমুকটো বজাব নোৱাৰে এই ধৰণৰ কিছুমান কথা আছে চ' আকাশবাণীৰ পৰিৱেশটো আপুনি যিটো পাইছে সেইটোৰ অভিজ্ঞতা কেনেকুৱা আপোনাৰ ইয়াত বাণীবন্ধন কৰিবলৈ মই আকাশবাণীক কেতিয়াও মানে মই পাহৰিব নোৱাৰোঁ যে আকাশবাণীৰ কাৰণে মই বহুত আগবাঢ়ি গৈছোঁ এইটো সঁচা কথা মই প্ৰগ্ৰেম আগতে আমি প্ৰগ্ৰেম বহুত পাইছিলোঁ সেইটো এটা প্ৰগ্ৰেম পাৰ লগে লগে ভাগে ভাগে প্ৰেক্টিচ কৰিব লাগিব এই চম ফাকৰ কথা কৈছোঁ চম ফাকটো ভালকৈ জানিব লাগিব ইয়াতে সেই গম পাওঁ এইটো ডাঙৰ গণ্ডগোল আছে ৰিহাৰ্চেল দিওঁতে গম পাই চম ফাকৰ অলপ গণ্ডগোল আছে এনেই সাধাৰণতে আপুনি কাক কাক পাইছিলে ইয়াতে যেতিয়া আকাশবাণী ইয়াতে মই প্ৰহাদ সমাচাৰক পাইছোঁ আৰু ৰাণা দাক পাইছোঁ তাৰপিছত হায়দৰ আলী তেওঁক পাইছোঁ ৰেকৰ্ডিংবিলাক কৰিছিলোঁ আৰু আমাৰ হেৰি আছিল যে জয়হৰিদা জয়হৰিদা তাৰপিছত আমাৰ ৰমেন দাক পাইছোঁ ৰমেন চৌধুৰী অনুপম চৌধুৰী পাইছোঁ তেওঁক পাইছোঁ এইবিলাক বিখ্যাত বিখ্যাত পাইছিলোঁ সংগীতজ্ঞ তেখেতসকল পাইছোঁ এই এই আৰু বৰগীতৰ এনে খগেন মহন্তটো আছিলেই তেওঁ আছে তেওঁক পাইছোঁ তেওঁ তেওঁলোকে সেই কৰা প্ৰথম এনেই সাধাৰণতে আপুনি বিশেষকৈ প্ৰভাত শৰ্মাৰ কথা ক'লে তেখেত নিজেও এগৰাকী শিল্পী বৰগীতৰো তেখেত হেৰি গতিকে সেই ক্ষেত্ৰত তেখেতৰ লগত নিশ্চয় কিছু আদান প্ৰদানো হৈছিল কথা হৈছিল তেওঁৰ লগত তেওঁ মোক বৰপেটাৰ মাতি আছে আগতে স্পেচিয়েল প্ৰগ্ৰেম আছিল শংকৰদেৱৰ আছিলে জন্ম উৎসৱতে কৰিছিল নহয় জন্ম উৎসৱতে এতিয়াও আছে তেতিয়া তাৰ পৰা মাতি আনিছিল আমাক মই বৰপেটাৰ পৰা মই আহোঁ ইয়াতে আৰু যে তুমি গোৱাচোন সেইটো ৰাগটো গাচোন গৰু ৰাগটো গোৱা গাব চাব দিয়ে তাৰমানে কাৰ ভাল হয় এনেকৈ গাব দেই তেনেকুৱাকৈ তেওঁ আনি মোক বৰপেটাৰ পৰা আনিছিল নিশ্চয় ভাল পাই আনিছিল গতিকে তেওঁ কেতিয়াবা তেওঁতো জানাই বিখ্যাত তাৰ কেতিয়াবা তেওঁ সুধিয়ে কিবা কাৰণে যে এইটো ৰাগটো গাচোন সেই কাৰণে কথাটো গাচোন তুমি মই বৰপেটাৰ পৰা মই ঘৰৰ পৰা ওলাই আছোঁ চাইকেল চলাই আছোঁ তাতে কৈছে এই তুমি অহি ৰাগটো আনি দিয়াচোন কৈছোঁ মই ৰাস্তাত আছোঁ তেওঁ জানি দিয়া মই ৰাস্তাটো জানি দিছোঁ চাইছে আৰু আপুনি ৰাস্তাত মানে ফোনতে ৰাস্তাটো ফোনতে গাই দিছোঁ আৰু তেওঁক কৈছে যে গাই দিয়া এনেকুৱা ধৰণৰ
নিশ্চয় তেওঁ ভাল পাইছে নিশ্চয়, নহ'লে মোক নুশুধে আৰু। সেই ইয়াতে ধৰ এনেহেন গাঁৱতে আহোঁতে তেওঁ বাৰীটো তেওঁ বজাইছিল, আগতে তেওঁ বাঢ়ি বজাইছিল, গীতটো মই গাইছোঁ তেওঁ বাঢ়ি বজাইছিল, ভাল লাগিছিল আৰু এনেহেন বিখ্যাত মানুহ এজনৰ তাতে। পূজা ডাঙৰীয়া, আমি তৃতীয় খণ্ডৰ পৰা বিদায় লৈছোঁ, আজিলৈ নমস্কাৰ, ইয়াৰ পিছত আপোনাক লগ পাম চতুৰ্থ খণ্ডত। নমস্কাৰ। সংগীত যাত্রা অনুষ্ঠানটি ইমান পরে সত্রিয়া সংগীতের শিল্পী গুণীন্দ্রনাথ ওজার সঙ্গে হওয়া সাক্ষাৎকারের তৃতীয় খণ্ডটি শুনিলে। তেখেতের সঙ্গে আলাপ আর এই অনুষ্ঠানটির প্রযোজনা আছিল অশোক ভট্টাচার্যর। গুণীন্দ্রনাথ ওজার সংগীত যাত্রার পরবর্তী খণ্ডটি শুনবলে পাব অহা সপ্তাহের এই একটা বারের এই একে সময়তে।